নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ইউটিউব চেনেল ডিজু মণিনাথ। আজি মই আপোনালোকৰ ওচৰলৈ এটি নতুন ভিডিঅ' লৈ আহিছোঁ। আজি ভাইটি আৰু মই কোনোদিনেই নকৰা কাম এটি কৰিব লৈছোঁ, কিমান দূৰ ছাকচেছ হওঁ নাজানো। দেখুৱাই আছোঁ আপোনালোকক কি কৰিছোঁ। মানে আমাৰ এই কাৰখন এক্সিডেণ্ট হৈছিল, তাৰপিছত আগফালে গোটেইখিনি চেপেটা হৈ আছিল। আপোনালোকক ফটোত দেখুৱা মই কেনেকুৱা হৈ আছিল গাড়ীখন। এতিয়া ভাইটিয়ে গোটেই খুলিব ধৰিছে। কি প্লাছ লাগে, মই যোগালী, তুমি মিস্ত্ৰী মেকানি। অ মিস্ত্ৰী কিমান পইচা দিম, মেকানিক কিমান পইচা দিম। ধুনীয়াকৈ ফাষ্টা হোৱাখিনি উঠাই দিছোঁ, তাৰপিছত এতিয়া হেৰি কৰি দিম, ষ্টিকাৰ মাৰি লৈ আহিম, কাম শেষ। বাকী এতিয়া গ্লাছখন কি কৰিব, গ্লাছখন দেখোন আহিয়ে নাপালা, গাড়ী কেইদিন পৰি থাক পৰি সদায় গাড়ী চলাই থাকে তিনিদিন শাসন লৈ বুলি বেলেগ নাই থাকিব লাগিব নেকি। গাড়ী গোটেই খুলি দিয়া হ'ল। এয়া চাওক গাড়ীখনৰ ভিতৰৰ বস্তু, মেইন বস্তু এইবিলাকেই। আমি বাৰু প্ৰফেচনেল মেকানি নহয়। এয়া গ্লাছখনো লগাব লাগিব, এনেই গ্লাছখন ভালেই আছে, কিন্তু গ্লাছখনৰ এই ছাইডৰ এইখিনি বস্তু ভাঙি গৈছে এইখিনি, সেইকাৰণে গ্লাছখনো নতুনকৈ লগাব লাগিব। এয়া ফাটি গৈছে এইবিলাক, সেইকাৰণে এইখন চেঞ্জ কৰি দিব লাগিব। এইখনো অৰ্ডাৰ দিয়া গৈছে, আহি পাওঁতে কেইদিন বা লাগে, আহি পোৱাৰ পিছত গ্লাছখন লগাব লাগিব। বাকীখিনি এইখিনি এতিয়া লগাই থ'ব পৰা যাব বাৰু। এতিয়া আমি ইয়াতে ফগ লাইট ইনষ্টল কৰিম, তাৰপিছত সেইখিনি বেয়া হৈছিল, এইখন বেয়া হৈছিল, এইখিনি ঠিক হ'লে চেপ্তা গৈছিল, এইখিনি উঠালোঁ, এতিয়া ইয়াতে ষ্টিকাৰ মাৰি দিম, তাৰপিছতে আৰু এই ছাইড গ্লাছখনৰ অলপ কাম আছে, এইখিনি কৰিম। আগতে ফগ লাইট নাছিল নহয়, এতিয়া আমি ফগ লাইট লগাম, অৰ্ডাৰ কৰিছোঁ ফ্লিপকাৰ্টত, আহিয়ে আহিব আজি কালিৰ ভিতৰত। এইখিনি খুলি ঠিক কৰি লওঁ, তাৰপিছত গাড়ীখন আমাৰ অলপ চেপেটা হৈছিল, সেইখিনি উঠালোঁ, তাৰপিছতে সেইখিনি ষ্টিকাৰ মাৰি দিম। পেইণ্ট কৰিব লাগিলে আকৌ বহুতখিনি পইচা খৰচ হয়, সেইকাৰণে আৰু কম পইচাত ধোৱাকৈ কম বাজেটত কৰি আছোঁ কামটো। সেনেকৈ দিলে উঠি যাব নেকি এইখিনি? এইবিলাক আমাৰ যোগাৰ, মেকানিক, চুৰি, কটাৰী, হেঁচু, নতুন নতুন মেকানি নহৰু, নতুন নতুন মেকানি নতুনকে শিকা, সেইকাৰণে আমি ফাৰ্ষ্ট টাইম এইগিলাখানে ষ্টাৰ্ট কৰি লৈছোঁ। আহিলে হয় সেই ঠিকানা মই বোলো নট চট লগে লগে ৰেডি কৰিছিলোঁ, কানেকশ্যন দিব পাইছোঁ এইটো ইণ্ডিকেটৰটো আকৌ শুনিছোঁ।
বেলেগ না কানি না আমি কেন ডিম্পল তোর হেকসো লছো চুরি লছো সব লছো আমি ফগ লাইট কাটোতে সেই বনেকশন কাটোতে গ্লাস খানো হবো নাকি গ্লাসখান ভাঙি গেল নেকি এই ফ্ৰেমটো গ্লাসখান ভালে আছিল বিগুইক দি থৈ দিলে থাকিল হয় নেকি লাগি বৰ্তমানৰ কাৰণে গাড়ী হেৰি লাইট আকৌ হেৰি নাহাকৈ দেখোন চলাব নোৱাৰিবা গ্লাসখান নলগোৱাকৈ নটিম দেখছে কিবা বেলেগ টাইপৰ নট দেখ মেকানি একবাৰ লগাই আছো একবাৰ খুলি আছো হোৱাই নাই ট্ৰাই কৰি কৰি বাৰে বাৰে এইবাৰ আমাৰ সহযোগী ডিম্পল না ডিম্পল ডিম্পল আমার নতুনকে সহযোগী হল এবার এখন লগা হল কিবাকে আর বাকিবিলাক আছে কি করা কিবা কি থাকিল আকো এই থাকতো নাকি ইমান গুচি যোৱা নাছিল ভাইটিয়ে ফগ লাইট কেইটা ফিটিং কৰি আছে হেৰিয়া ফিটিং কৰা হৈ গ'ল এতিয়া সি কানেকশ্যন কৰিব কানেকশ্যনৰ কাৰণে ইয়াত তাঁৰ লৈ আছে কানেকশ্যন দিব আমাৰ ভাইটি জানে আমাক হেৰি কৰিব হেৰিয়াল কৰিব লাইটৰ কাম আমাৰ হৈ গ'ল এয়া চকলেটকেইটা জ্বলিছে কি ধুনীয়াকৈ চাওকচোন চুইচটো টানি দিলে লাইট জ্বলিব লাইটৰ পাৱাৰ লাইট অফ কৰি দিলোঁ যে সেইটো ফগ লেম্পৰ ছাকচেছ নেকি ইয়াক গ্লাছখনো লগোৱা হৈ গ'ল তাৰপিছত এইবিলাক গোটেই ইয়াতে বাৰু এইখিনিত এটা ষ্টিকাৰ মাৰিব লাগিব কালাৰখিনি আমিতো এনেকৈ কৰিব নোৱাৰোঁ এইখিনিত এটা ষ্টিকাৰ মাৰিব লাগিব টাইট টাইট লগোৱা ছাকচেছ হ'লোঁ আৰু নিজে নিজে কৈছোঁ ছাকচেছ হোৱা বুলি